जुआ एक जूनत हुजाय जिलार उदाली फुलतली कोविड केयर हस्पतालत एगराकी कर्तव्यरत चिकित्सकक एकांश उदंड जुवके बर्बरभावे आक्रमण करार घटना संघटित होइसिल। कोविड हस्पतालखन भांगी चूरमार करार लगते कर्तव्यरत स्वास्थ्यकर्मीको आक्रमण करिसिल। एजन रोगीर मृत्युक केन्द्र करि कर्तव्यरत चिकित्सक डाक्टर हेउज कुमार हेनापतिक बर्बरभावे आक्रमण करिसिल। एई घटनार सन्दर्भत हुजायर उपआरक्षी अधीक्षक रोजित तालुकदारर नेतृत्वत पाँचजनिया तदन्तकारी दले मुठ ३३ विरुद्धे दाखिल करे अभियोगनामा। आन ३ नाबालकर विरुद्धे जुवेनाइल कोर्टत अभियोग दाखिल करे। लगते मुठ ६३९ पृष्ठार अभियोगनामात ४६ साक्षी ग्रहण करा हैछे। लंका आरक्षी थानात रुजु करा ৩৭০/২১ नम्बरर गोचरर भित्तित ৩৬ अभियुक्त ग्रेप्तार करि जेल हाजतलै प्रेरण करा हैछे। যোৱা ১-৬-২০২১ তাৰিখে হোজাই জিলাৰ উদালী ফুলতলী কোভিড হস্পিটেলত এগৰাকী কৰ্তব্যৰত চিকিৎসকক কেইগৰাকীমান উদণ্ড ব্যক্তিয়ে যি প্ৰহাৰ ঘটনা হৈছিল সেই ঘটনাত ইতিমধ্যে হোজাই আৰক্ষীয়ে আজি ২৯টা দিনৰ ভিতৰত খুব ক্ষিপ্ৰতাৰে তদন্ত সমাপ্ত কৰি পেলাই ৬৩৯ পৃষ্ঠাৰ এক সুদীৰ্ঘ অভিযোগনামা দাখিল কৰিছে। এই গোচত ইতিমধ্যে কৰায়ত্ত কৰা ৩৬গৰাকীকৈ অপৰাধী গোটেই কেইগৰাকী বিৰুদ্ধে আৰক্ষীয়ে তদন্তত অভিযুক্ত কৰিছে আৰু তেওঁ গোটেইকেইজনৰ বিৰুদ্ধে অভিযোগনামা দাখিল কৰিছে। এই অভিযোগনামা ভাৰতীয় দণ্ডবিধি আইনৰ ১২০ বি ১৪৩ ১৪৭ ১৪৯ ৩৪২ ৩২৫ ৩৩৩ ৩৫৩ ৩০৭ ৪২৭ ৪৪৭ আৰু ১১৭ তদুপৰি সেকশন থ্রি সাবসেকশন থ্রি অফ পিডিপিপি এক্ট সেকশন ফোর মেডিকেল সার্ভিস প্রিভেনশন অফ ভায়োলেন্স অফ ড্যামেজ টু প্রপার্টি এক্ট সেকশন থ্রি সাবসেকশন থ্রি অফ এপিডেমিক ডিজিজ এক্ট আর সেকশন থ্রি সাবসেকশন টু রোমান ওয়ান টু অফ এপিডেমিক ডিজিজ এক্ট। এই গোটেকটি ধারার উপর অভিযোগনামা দাখিল করেছে। এই গোচরত আরক্ষীয় অভিযোগনামাত ৪৬গৰাকী ৪৬ নাম্বার অফ উইটনেস ইয়াত চৰকাৰী সাক্ষী হিচাপে প্ৰদান কৰিছে। এই ৩৬গৰাকীৰ ভিতৰত ৩গৰাকী নাবালক সাইদুল আলম আশ্ৰাফুল আলম আৰু সাহিল ইছলাম তেওঁলোকৰ বিৰুদ্ধে অভিযোগনামা ইতিমধ্যে বেলেগকৈ ছেপাৰেটলি চাৰ্জশ্বীট দিছে আৰু ইয়াত ৩৬গৰাকীৰ ভিতৰত ২গৰাকী মহিলা মিজবা বেগম আৰু গুলনেহাৰ বেগমো অন্তৰ্ভুক্ত হৈ আছে। ৩৬গৰাকীৰ ভিতৰত কোনোবাই ৰাজসাক্ষী হ'ব বিচাৰিছিলে নেকি? নাই, ইয়াত ৰাজসাক্ষী হিচাপে কাকো দেখুওৱা হোৱা নাই। ইয়াত ৪৬গৰাকী চৰকাৰী পক্ষৰ পৰা সাক্ষী দেখুওৱা হৈছে। আৰু কিবা তেওঁলোকে আক্ৰমণৰ সময়ত কিবা বস্তু ব্যৱহাৰ কৰে তেনেকৈ কিবা জমা কৰিছে নেকি? হয়, ওচৰত জড়িত বিভিন্ন কাপোৰ কানিৰ পৰা আৰম্ভ কৰি তাত যিটো হাথিয়াৰ আছিল লাখতিৰ পৰা আৰম্ভ কৰি যিবিলাক আছিল সেইবিলাক গোটেইখিনি আৰক্ষীয়ে তদন্তত জব্দ কৰিছে। মূল সাক্ষী কোন আছিল? গোটেই ৪৬গৰাকী সাক্ষী আছে। তাৰ ভিতৰত ভুক্তভোগী চিকিৎসকগৰাকী নাৰ্ছগৰাকী এজাহাৰকাৰী আৰক্ষী বিষয়া চিকিৎসক বিষয়া গোটেইসকল আছে। আজি অভিযোগনামা দাখিল কৰা। হুজাইৰ পৰা সঞ্জিত চৰকাৰৰ ৰিপৰ্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।